হয় জুবি এটা কথা চাওক পূৰ্বৰ যি ধাৰা আছিল কোকৰাঝাৰত নিৰ্বাচনৰ ভোটৰ ভোটৰ শতাংশৰ যি ধাৰা সেই ধাৰা এইবাৰো অব্যাহত থাকিব যেনী লাগিছে কাৰণ পূৰ্বতেও আশীৰ পৰা পঁচাশী শতাংশ ভোটদান হৈ আহিছে কোকৰাঝাৰ সমষ্টিটোত আৰু এইবাৰো এক বজাৰ দিনৰ এক বজালৈকে আপুনি ইতিমধ্যে জনাইছে যে ছয়াল্লিছ দশমিক পাঁচ শতাংশ ভোটদান হৈছে তাৰে মই ভোট বিভাজনটো কৈ দিব বিচাৰিছোঁ বাক্সাত ফৰ্টি টু পাৰ্চেণ্ট বাওখুংৰি সমষ্টিত হৈছে ফৰ্টি নাইন পইণ্ট টু ছেভেন পাৰ্চেণ্ট বিজনিত হৈছে পঞ্চল্লিছ শতাংশ দতমাত একাৱন্ন দশমিক পাঁচ দুই শতাংশ গোসাঁইগাঁৱত তেৱন্ন দশম তেৱন্ন শতাংশ কোকৰাঝাৰত ছয়াল্লিছ দশমিক পাঁচ শূন্য শতাংশ মানচত তিয়াল্লিছ দশ তিয়াল্লিছ শতাংশ পৰ্বতজৰাত বাৱন্ন শতাংশ চিডলি চিৰাঙত বিৰাল্লিছ দশমিক ত্ৰিছ শতাংশ আৰু আপোনাক ক'ব লাগিব আটাইতকৈ সৰ্বনিম্ন যিকেইটা সমষ্টিত হৈছে আমি টপ থ্ৰী যদি চাওঁ চিডলি চিৰাং মানাছ আৰু বিজ বিজনী লগতে বাক্সা এইকেইটা সমষ্টিত ভোটদানৰ হাৰ কিছু পৰিমাণে কমি আছে কিন্তু লক্ষণীয় কথাটো হ'ল এইকেইটা সমষ্টি যিটো আমি কোকৰাঝাৰ সমষ্টিৰ কথা ক'লেই আমি এটা কথা কওঁ যে বড়ো অবড়ো ভোটাৰৰ প্ৰসংগটো আহে আৰু অবড়ো ভোটাৰ প্ৰধান অঞ্চল হিচাপে পৰিচিত চিডলি চিৰাং মানাছ লগতে বিজনী বাক্সা ইয়াত আপুনি যদি চাই চিল্লি চিৰাং যিটো সমষ্টি আছে তাত মোটামুটি পঁয়ত্ৰিছ শতাংশ আছে সংখ্যালঘু ভোটাৰ ঠিক একেদৰে মানচত আছে ত্ৰিছৰ পৰা বত্ৰিছ শতাংশ আৰু বিজনীত আছে প ত্ৰিছৰ পৰা পঁয়ত্ৰিশ শতাংশ সংখ্যালঘু ভোটাৰ গতিকে ৰাজনৈতিকভাৱে যথেষ্ট লক্ষণীয় এটা দিশ যে এইবাৰ যিহেতু সংখ্যালঘু ভোটাৰৰ তৰফৰ পৰা কাকো এ আই ডি এফে যদিও বি পি এফক সমৰ্থন কৰিছে তথাপিতো এ বি এম চুকে আদু আদি কৰি যিসমূহ দল সংগঠন আছে সংখ্যালঘু ভোটাৰৰ যিসমূহ দ দল সংগঠন আছে তেওঁলোকে কোনো এটা কোনো এগৰাকী প্ৰাৰ্থীকে পোনপটীয়াকৈ সমৰ্থন দিয়া দেখা নগ'ল যদিও জি এছ পি নৱসৰণীয়াৰ যিটো পুৰ পাৰ্ট দল গণসুৰক্ষা পাৰ্টী গণসুৰক্ষা পাৰ্টীয়ে এগৰাকী যদিও প্ৰাৰ্থীয়ে এইবাৰ প্ৰক্ষেপ কৰিছিল পূৰ্বৰ দৰে কিন্তু সেইগৰাকী প্ৰাৰ্থীলৈ এইবাৰ সংখ্যালঘু দল সংগঠনে তেনেধৰণে সমৰ্থন দিয়া নাই আৰু সেয়েহে অতিকে লক্ষণীয় আৰু আকৰ্ষণীয় হৈ পৰিছে যে পূৰ্বতে যিকেইটা সমষ্টিত ভোটৰ শতাংশ আটাইতকৈ বেছি হয় সেই সেইকেইটা সমষ্টিতে এইবাৰ এতিয়ালৈকে ভোটৰ ভোটদানৰ হাৰ অতি কমি আছে কম হৈ আছে আৰু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব যে এইকেইটা সমষ্টিত ভোটদানৰ হাৰ বৃদ্ধি হয়নে নহয় আৰু তাতোকৈ লক্ষণীয় হ'ব যে পূৰ্বৰধাৰা অব্যাহত ৰাখি কোকৰাঝাৰ সমষ্টিত ভোটদানৰ হাৰ আশী শতাংশৰ ওপৰলৈ যায় নে নাযায় আৰু পৰৱৰ্তী বৰপেটা সমষ্টিত খবৰ দিবলৈ মই আমাৰ সতীৰ্থ ৰাজদ্বীপৰ কাষলৈ যাব বিচাৰিছোঁ ৰাজদ্বীপে আপোনাক সবিশেষ জনাব যে বৰপেটা সমষ্টিত ভোটদানৰ হাৰ কেনেকুৱা আৰু বৰপেটা সমষ্টিৰ ভোটাৰৰ ভো ভোটদানে এতিয়া কেনেধৰণৰ ভৱিষ্যতৰ ইংগিত বহন কৰিছে নিশ্চয়কৈ জুবি ক'ব লাগিব দিনৰ এক বজালৈকে যি পৰিসংখ্যা ইতিমধ্যে ৰাজহুৱা কৰা হৈছে সেই পৰিসংখ্যা অনুসৰি বৰপেটাত ছয়চল্লিছ দশমিক আঠ তিনি শতাংশ ভোটদান এক বজালৈকে সম্পন্ন হৈছে আৰু বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত যি দহটা বিধানসভা সমষ্টি আছে সেই বিধানসভা সমষ্টিসমূহৰ ভিতৰত অভয়াপুৰীত সাতচল্লিছ দশমিক এক এক শতাংশ বজালীত চৌত্ৰিছ দশমিক আঠ শূন্য শতাংশ বৰক্ষেত্ৰীত একাৱন্ন শতাংশ বৰপেটাত পঞ্চাছ দশমিক দুই এক শতাংশ ভৱানীপুৰ সৰভোগত সাতত্ৰিছ দশমিক চাৰি শূন্য শতাংশ বঙাইগাঁৱত সাতচল্লিছ দশমিক ছয় শূন্য শতাংশ হাজো শুৱালকুছিত ঊনপঞ্চাশ দশমিক এক শূন্য শতাংশ নলবাৰীত বাৱন্ন শতাংশ টিহুত পঞ্চাশ শতাংশ আৰু আহ পকা বেতবাৰীত সাতচল্লিশ দশমিক পাঁচ দুই শতাংশ ভোটগ্ৰহণ ইতিমধ্যে সম্পন্ন হৈছে কথাটো হৈছে যে নল যি বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত পাকা বেতবাৰী সেই পাকা বেটবাৰী সমষ্টি সমষ্টিটো হৈছে বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত এটা এনেকুৱা এটা সমষ্টি য'ত সকলোতকৈ বেছি সংখ্যালঘু ভোটাৰ আছে সেই ভোট সেই সমষ্টিটোৰ ওপৰত যথেষ্ট নিৰ্ভৰ কৰিছিল কংগ্ৰেছৰ ভাগ্য কাৰণ কংগ্ৰেছে যিহেতু সংখ্যালঘু ভোটৰ ওপৰত নিৰ্ভৰ কৰে গতিকে কংগ্ৰেছে আশা কৰিছিল যে সেই পাকা বেতবাৰী সমষ্টিটোত তেওঁলোকে ভোট লাভ কৰিব কিন্তু এতিয়ালৈকে যিধৰণে ভবা হৈছিল যে পাকা বেটবাৰী সমষ্টিত পূৰ্বৰ নিৰ্বাচনসমূহৰ তুলনাত এইবাৰো যথেষ্ট ভোটাধিকাৰ সাব্যস্ত কৰিব ৰাইজে কিন্তু দুপৰীয়াৰ ভাগলৈ অৰ্থাৎ এক বজালৈ এতিয়াও পঞ্চাছ শতাংশ ভোটদান সম্পন্ন হোৱা নাই পাকা বেদবাৰী সমষ্টিটোত তাৰ বিপৰীতে হিন্দু প্ৰধান সমষ্টি হিচাপে পৰিগণিত নলবাৰীৰ যিটো বিধানসভা সমষ্টি সেই বিধানসভা সমষ্টিটোত বাৱন্ন শতাংশ এতিয়ালৈকে ভোটগ্ৰহণ সম্পন্ন হৈছে আৰু বৰপেটাত আটাইতকৈ বেছি ভোটগ্ৰহণ সম্পন্ন হোৱা বিধানসভা সমষ্টিটো হৈছে নলবাৰী সমষ্টি তাৰ পিছতে আছে টিহু য'ত পঞ্চাছ

নিশ্চয়কৈ এটা কথা ক'ব লাগিব যে মই আকৌ কৈছোঁ যোৱা যোৱাটো নিৰ্বাচনত দুহেজাৰ ঊনৈছত সাতাশী শতাংশ ভোটগ্ৰহণ সম্পন্ন হৈছিল বৰপেটাত গতিকে এইবাৰো আশা কৰা হৈছিল যে তাতকৈ বেছি সম্ভৱতঃ ভোটগ্ৰহণ সম্পন্ন হ'ব কিন্তু এতিয়ালৈকে যিটো পৰিসংখ্যা দেখিবলৈ পোৱা গৈছে আৰু চাৰি ঘণ্টা অৰ্থাৎ দুই বাজিব হৈছে তিনি ঘণ্টা বাকী আছে আনুষ্ঠানিক বন্ধ ভোটগ্ৰহণ প্ৰক্ৰিয়া সমাপ্ত হোৱালৈকে গতিকে তিনি ঘণ্টাত যে পূৰ্বৰ তুলনাত পূৰ্বৰ দৰে সাতাশী শতাংশতকৈ বেছি হ'ব পাৰে ভোটগ্ৰহণ প্ৰক্ৰিয়া ভোটগ্ৰহণৰ হাৰ সেয়া বৰ এটা অনুমান কৰিব নোৱাৰি বা বৰ ভাবিব নোৱাৰি যে তাতকৈ বেছি হ'ব সমসাময়িক তাতকৈ আগপিছ কিবা এটা হ'ব পাৰে কিন্তু বৰ বেছি কিবা এটা হ'ব বা নব্বৈৰ সংখ্যা পাৰ কৰিব ভোটগ্ৰহণৰ সংখ্যাই সেয়া এতিয়াও অনুমান কৰিব পৰা নাযায় কাৰণ এতিয়ালৈকে তুলনামূলকভাৱে যদি চোৱা যায় তেনেহ'লে ভবাতকৈ বৰপেটাৰ ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ যিটো ভোটগ্ৰহণৰ হাৰ সেই হাৰটো কমি থকা দেখিবলৈ পোৱা গৈছে যিটো কিন্তু একেবাৰে ভাল নহয় কংগ্ৰেছৰ বাবে হয় ৰাজদ্বীপ এইবাৰ ধুবুৰীৰ খবৰ আমি জানিব বিচাৰিছোঁ সতীৰ্থ মৃদু পৱনৰ জৰিয়তে কাৰণ ধুবুৰীত যিহেতু সৰ্বাধিক ভোটাৰ আছে গতিকে ধুবুৰীতো আজি ভোটগ্ৰহণ প্ৰক্ৰিয়া অনুষ্ঠিত হৈছে মৃদু ধুবুৰীত এতিয়ালৈকে সাতচল্লিছ দশমিক আঠ শতাংশ ভোটদান সম্পন্ন হৈছে আপোনাৰ জৰিয়তে জানিব বিচাৰিছোঁ এয়া পূৰ্বৰ তুলনাত কম বেছি কেনেধৰণে অব্যাহত ৰাখিছে ধাৰাবাহিকতা কি জনাব আচল যি চাৰিটা সমষ্টি অসমৰ চাৰিটা লোকসভা সমষ্টিত বৰ্তমান ভোটগ্ৰহণ চলি আছে তাৰ ভিতৰত সৰ্বাধিক যিটো সমষ্টিত ভোটদানৰ হাৰ বৰ্তমানলৈকে বেছি এটা বজালৈকে সেয়া হৈছে ধুবুৰী লোকসভা সমষ্টি আৰু ধুবুৰী লোকসভা সমষ্টি যি এঘাৰটা বিধানসভা সমষ্টি এঘাৰটা বিধানসভা সমষ্টিৰে বৰ্তমানলৈকে যিটো ভোটদানৰ প্ৰতি এটা ব্যাপক সহায় দেখিবলৈ পোৱা গৈছে আপোনাৰ বিলাসীপাৰাত প্ৰায় পঞ্চাছ শতাংশ ভোটদান ইতিমধ্যে সম্পন্ন হৈছে ফিফটি টু পইণ্ট টু ফাইভ ছেভেন পাৰ্চেণ্টেজ আপোনাৰ বিলাসীপাৰাত বীৰ সিং ঝাৰুৱা য'ত নেকি পঞ্চাছ শতাংশ ইতিমধ্যে অতিক্ৰম কৰিছে একেদৰে চেঙাত আপোনাৰ ফ'ৰ্টি থ্ৰী পইণ্ট জিৰ' ছিক্স পাৰ্চেণ্ট ধুবুৰী যিটো সদৰ সমষ্টি তাত আপোনাৰ তাত ধুবুৰী যিটো সদৰ সমষ্টি এই সদৰ সমষ্টি কিছু কমি আছে তাত আপোনাৰ ফৰ্টি ছিক্স পইণ্ট নাইন ছেভেন পাৰ্চেণ্ট এনেধৰণৰ বাকী যিমানকেইটা সমষ্টি আছে আপোনাৰ মন্দিয়া হওক মানকাচাৰ হওক আপোনাৰ গোলক গোলকগঞ্জ হওক এই প্ৰত্যেকটো সমষ্টিত বৰ্তমানকৈ ভোটদানৰ ব্যাপক সঁহাৰি দেখিবলৈ পোৱা গৈছে অৰ্থাৎ দুহেজাৰ ঊনৈছ চনত এই ধুবুৰী লোকসভা সমষ্টিৰ প্ৰায় ঊনব্বৈ শতাংশৰো অধিক ভোটদান হৈছিলে এইবাৰো যেন তাৰ ব্যতিক্ৰম হয়তো নহ'ব পাৰে কাৰণ যিটো হাৰত মানুহ আগবাঢ়ি গৈছে বা যিধৰণে ভোটাৰে তেওঁলোকৰ প্ৰাৰ্থীজনক কোনো কোনোবা এজন প্ৰাৰ্থীক আচলতে দিল্লী যাত্ৰাৰ কাৰণে পঠিয়াব চেষ্টা চলে তাৰ কাৰণে তেওঁলোকে যেনেধৰণে ব্যাপক সহায় দেখিবলৈ পোৱা গৈছে সেয়া হয়তো দুহেজাৰ ঊনৈছৰ দৰে এইবাৰো তেওঁলোক ব্যতিক্ৰম নহ'ব যেন অনুভৱ হৈছে আৰু বিশেষকৈ ছাব্বিছ লাখ তিয়াল্লিছ হাজাৰ ভোটাৰ আছে এই গোটেই সমষ্টিটোত আৰু ইমান সংখ্যক ভোটাৰ থকা স্বত্তেও কিন্তু এনেকুৱা বহু সমষ্টি আছে য'ত নেকি বৰ্তমান তেওঁলোকৰ যি ভোটাৰ য'ত নেকি দুই লাখ ছিয়ান্নব্বৈ হাজাৰ ভোটাৰ আছে মানকাচাৰ লোক বিধানসভা সমষ্টিত এই মানকাচাৰতে সৰ্বাধিক ভোটাৰ ভোটিং পাৰ্চেণ্ট বৰ্তমানলৈকে হৈছে সেইকাৰণ ধুবুৰী লোকসভা সমষ্টি অৰ্থাৎ মানুহৰ যিটো বা জনতাৰ যিটো ভোটাৰ ভোটদানৰ বা গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে তেওঁলোকৰ উৎসাহ বা উদ্দীপনা সেয়া কিন্তু এই মুহূৰ্তলৈকে খুবেই আশাপূদক আৰু সেয়া হয়তো সময় বাগৰাৰ লগে লগে পাঁচ বজাৰ লগে লগে সেয়া হাৰ আৰু বৃদ্ধি হ'ব বৃদ্ধি হ'ব দুহেজাৰ ঊনৈছৰ তেওঁলোকৰ যিটো ৰেকৰ্ড সেই ৰেকৰ্ড হয়তো পুনৰবাৰ স্পৰ্শ কৰিব পাৰে একে সময়তে ধুবুৰীৰ কথা আহোঁতে ভাৰতবৰ্ষৰ অন্যান্য কেইবাটাও প্ৰান্তত কেইবাখনো ৰাজ্যত আজি ভোট ভোটগ্ৰহণ প্ৰক্ৰিয়া বৰ্তমান চলি আছে বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ যি গৃহ ৰাজ্য গুজৰাট গুজৰাটৰ ছাব্বিছখন লোকসভা আসন এই ছাব্বিছখন লোকসভা আসনৰ পঁচিছখন লোকসভা আসনত ভোটদান বৰ্তমান চলি আছে এই পঁচিছখন যিহেতু চুৰাট লোকসভা যিটো সমষ্টি তাত বিনা প্ৰতিদিনেৰে বিজেপি প্ৰাৰ্থী মুকেশ দলাল জয়ী হৈছিলে আৰু গুজৰাটৰ বাকী পঁচিছটামান ভোটগ্ৰহণ চলি আছে ইয়াতো কিন্তু যেনেধৰণে কিন্তু অসমত যিটো হাৰত বৰ্তমানলৈকে এটা বজাত আপোনাৰ ফৰ্টি চেভেন বা এনেকুৱা এটা ফিফটিৰ ওচৰ আছে